Going to metro. কি কয় হেৰি লোটাছ টেম্পল গৈ আছোঁ এতিয়া দিল্লীৰ লোটাছ টেম্পল এতিয়া মোৰ লগৰ আহিছে দিল্লীত থাকে দেখাইছোঁ লোটাছ টেম্পলটো দেখাই আছোঁ আজি লোটাছ টেম্পল বন্ধ আছে বন্ধ চ' দেখাব নোৱাৰোঁ কিন্তু ভিতৰত দেখাব নোৱাৰোঁ বাহিৰত দেখাই আছোঁ ৰ'ব এতিয়া লোটাছ টেম্পল আহিলোঁ লোটাছ টেম্পলটো মানে বন্ধ হৈ আছে বন্ধ মানে আজি আৰু ছানডে ক'ব নোৱাৰোঁ ছানডে বন্ধ থাকিব পাৰে চাগে তো ভিতৰত দেখাব নোৱাৰিলোঁ এয়াই আৰু দিল্লীৰ ভিডিঅ'টো ইয়াতে আৰু হাৱাই চপ্পল পিন্ধি দিল্লীত ঘূৰি আছোঁ দিল্লী মেট্ৰ' ষ্টেচন অহা নাই আহি আছে ৰ এতিয়া আমি মেট্ৰ' ষ্টেচনৰ ভিতৰত একদম মাটিৰ তলত বহুত তলত মানে এয়া মেট্ৰ' অহা নাই কাৰণে ৰখি আছোঁ এয়া মেট্ৰ'ৰ গেটবিলাক এইবাৰ 19 নম্বৰ হেৰি নম্বৰ এয়া আমাৰ লগৰটোক বাই দিয়াৰ সময় হ'ল বাই বাই থেংক ইউ অহাৰ কাৰণে বাই বাই দে যাগে মেট্ৰ'ৰ ভিতৰত ইয়াত দিল্লীৰ মেট্ৰ'ত মই আপোনালোকক ঘূৰাই আছোঁ দিল্লীৰ মেট্ৰ'ৰ ভিতৰত ইমান এটা একো নহ'ল খালি ঘূৰা ফুৰা অকণমান মেট্ৰ' হ'ল আৰু য'ত গ'লোঁ তাততো বন্ধ সেইকাৰণে এতিয়া ৰুমলৈ গৈ আছোঁ পাই গ'লোঁ তো ওলালোঁ আৰু এতিয়া গৈ আছোঁ আৰু এয়া মোৰ ৰুম সেইখন তোৰ এয়া আলমাৰী হেৰি এয়া বেগ টিভি হয় এই বেডৰুম ইয়া ৰাতিপুৱাৰ নাস্তা আহি গ'ল আমাৰ আহি গ'ল নাস্তা ইয়া হ'ল পৰঠা আলু পৰঠা তাৰপিছত ইয়া দহি ইয়া আচাৰ ইয়া বাটাৰ ইয়াই কি কৰিব উপায়টো নাই অকণমান চাওক আৰু খানাটো খাই লওঁ অকণমান ৱেইট কৰক জলদি খানাটো খাই লওক
ইয়াতে সামৰি মাৰিছোঁ আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই পিনে ভাল পাইছে যদি ভাল পাইছে দেন লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু ডোন্ট ফৰগেট টু ছাবস্ক্ৰাইব বাছ থেংক ইউ ফৰ ৱাচিং লাভ ইউ গাইছ